নমস্কাৰ মই সৰনালী এই মুহূৰ্তত আনটা গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছো ট্ৰেডিং সন্দৰ্ভত পুনৰ এবাৰ আৰক্ষীৰ জেৰাৰ সন্মুখীন হ'ব ইউটিউবাৰ ভাস্কৰ দত্ত ইউটিউবাৰ ভাস্কৰ দত্তৰ নাম খাঙৰ খাইছিল স্বপ্ননীল দাসৰ যি ভিডিঅ' সম্প্ৰচাৰ কৰিছিল তাৰ পাছতেই নাম খাঙৰ খাইছিল আৰু এপিডিচিলত কৰ্মৰত এজন ইউটিউবাৰ ভাস্কৰ দত্তক নিলম্বন কৰা হৈছিল চাকৰিৰ পৰা আৰু তাৰ পাছতে এতিয়া দিছপুৰ আৰক্ষীয়ে আৰক্ষী চকুলৈ মাতি নিছে পুনৰ এবাৰ জেৰাৰ সন্মুখীন হ'ব ইউটিউবাৰ ভাস্কৰ দত্ত দৃশ্যাংকৰ সহায়ত পুনৰবাৰ জনাই আছো এই খবৰ আৰু ইউটিউবাৰ ভাস্কৰ দত্ত পুনৰ জেৰাৰ সন্মুখীন হ'ব দিছপুৰ আৰক্ষীয়ে এবাৰ জেৰা কৰিব জেৰা কৰিছে ইতিমধ্যে জেৰা কৰিছে এইজন ইউটিউবাৰ ভাস্কৰ দত্তক ট্ৰেডিং কেলেংকাৰী সন্দৰ্ভত নাম খাঙৰ খাইছিল এইজন ইউটিউবাৰ ইউটিউবাৰ ভাস্কৰ দত্তক দিছপুৰ আৰক্ষীৰ জেৰা আৰু ইউটিউবাৰ ভাস্কৰ দত্তক জেৰা কৰিছে দিছপুৰ আৰক্ষীয়ে সামাজিক মাধ্যমত স্বপ্ননীল দাসৰ ট্ৰেডিঙৰ সন্দৰ্ভত ভিডিঅ' প্ৰচাৰ কৰিছিল আৰু ভুৱা ট্ৰেডিঙৰ অভিযোগত যিহেতু স্বপ্ননীল দাসক গ্ৰেপ্তাৰ কৰা হৈছিল আৰু তাৰ পাছতে এইজন ইউটিউবাৰ ভাস্কৰ দত্তৰ নাম খাঙৰ খাইছিল ইউটিউবাৰ ভাস্কৰ দত্তক জেৰা চলাইছে দিছপুৰ আৰক্ষীয়ে স্বপ্ননীল দাসৰ ট্ৰেডিং প্ৰবঞ্চনা কাণ্ডৰ সৈতে নাম খাঙৰ খাইছিল ভাস্কৰ দত্তৰ আৰু স্বপ্ননীল দাসক প্ৰমোট কৰি বিতৰ্কত সোমাই পৰিছিল ভাস্কৰ দত্ত সামাজিক মাধ্যমত স্বপ্ননীল দাসৰ ট্ৰেডিঙৰ সন্দৰ্ভত ভিডিঅ' প্ৰচাৰ কৰিছিল আৰু 11 ছেপ্টেম্বৰত ভাস্কৰ দত্তক চাকৰিৰ পৰা নিলম্বন কৰা হৈছিল যিহেতু এ পি ডি চিলত কৰ্মৰত এগৰাকী কৰ্মচাৰী আছিল ভাস্কৰ দত্ত আৰু এইবিলাক কাণ্ডত আচলতে নাম খাঙৰ খোৱাৰ পাছতে 11 ছেপ্টেম্বৰ তাৰিখে এ পি ডি চিলৰ চাকৰিৰ পৰাও নিলম্বন কৰা হৈছিল এজন ইউটিউবাৰ ভাস্কৰ দত্ত ভাস্কৰ দত্তৰ বিৰুদ্ধে হাতীগাঁও থানাত এজাহাৰ দাখিল কৰিছিল এজনে আশ্ৰফুল হক নামৰ এজনে হাতীগাঁও থানাত এজাহাৰ দিছিল আৰু মেছেজ আৰু হোৱাটছআপ কল যোগে আশ্ৰফুলক হত্যাৰ ভাবুকি দিয়াৰো অভিযোগ উত্থাপন হৈছিল এইগৰাকী ইউটিউবাৰ ভাস্কৰ দত্তৰ বিৰুদ্ধে আৰু আশ্ৰফুলৰ এজাহাৰৰ পাছতেই ভাস্কৰ দত্তক কৰা হৈছিল নিলম্বন আৰু তাৰ পাছতেই আৰক্ষীয়ে পুনৰ জেৰা কৰিছে ট্ৰেডিঙৰ কেলেংকাৰী যিহেতু নাম ভাঙো খাইছিল এজন ভাস্কৰ দত্ত আৰু ইউটিউবাৰ ভাস্কৰ দত্তক জেৰা চলাইছে এতিয়া দিছপুৰ আৰক্ষীয়ে সামাজিক মাধ্যমত স্বপ্ননীল দাসৰ ট্ৰেডিঙৰ সন্দৰ্ভত ভিডিঅ' প্ৰচাৰ কৰিছিল আৰু ভুৱা ট্ৰেডিঙৰ অভিযোগত গ্ৰেপ্তাৰ হৈছিল স্বপ্ননীল দাস আৰু ইউটিউবাৰ ভাস্কৰ দত্তক জেৰা চলাইছে এতিয়া দিছপুৰ আৰক্ষী আৰু স্বপ্ননীল দাসৰ ট্ৰেডিং প্ৰবঞ্চনা কাণ্ডৰ সৈতে নাম খাঙৰ খাইছিল যিহেতু ভাস্কৰ দত্তৰ আৰু ভাস্কৰ দত্তই স্বপ্নীল দাসক প্ৰমোট কৰিছিল নিজৰ ইউটিউব ভিডিঅ'ত প্ৰমোট কৰিছিল আৰু সেই প্ৰমোট কৰিয়ে বিতৰ্কৰ মাজত সোমাই পৰিছিল ভাস্কৰ দত্ত আৰু সামাজিক মাধ্যমত স্বপ্ননীল দাসৰ ট্ৰেডিঙৰ সন্দৰ্ভত ভিডিঅ' প্ৰচাৰ কৰিছিল আৰু তাৰ পাছতে চাকৰিৰ পৰা নিলম্বনো হৈছিল আৰু এজনক হোৱাটছআপৰ মেছেজযোগে হত্যাৰ ভাবুকি দিয়াৰো অভিযোগ আছে আশ্ৰফুল হক নামৰ এজনে হাতীগাঁও থানাত এজাহাৰো দাখিল কৰিছিল এইজন ইউটিউবাৰ ভাস্কৰ দত্তৰ বিৰুদ্ধে আৰু ভাস্কৰ দত্তক ইতিমধ্যে জেৰা কৰা হৈছে ট্ৰেডিং কেলেংকাৰী সন্দৰ্ভত ইউটিউবাৰ ভাস্কৰ দত্তৰ নাম খাঙৰ খাইছিল আৰু দিছপুৰ আৰক্ষীয়ে জেৰা অব্যাহত ৰাখিছে বুলি জানিব পৰা গৈছে সামাজিক মাধ্যমত স্বপ্ননীল দাসৰ ট্ৰেডিঙৰ সন্দৰ্ভত ভিডিঅ' প্ৰচাৰ কৰি যেন এতিয়া বিপদত পৰিছে এইজন ইউটিউবাৰ ভাস্কৰ দত্ত যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7099017330 অথবা 7099017990 নম্বৰত যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7099017330 অথবা 7099017990 নম্বৰত